মানৱ সেৱাৰ স্বাৰ্থত 2003 চনত জন্ম হৈছিল আল-আমিন জনকল্যাণ সমাজ। সমাজৰ পিছপৰা দৰিদ্ৰ অসহায় লোকৰ বাবে কাম কৰিবলৈ আল-আমিন জনকল্যাণ সমাজ সদায় দায়বদ্ধ। শেহতীয়াকৈ আল-আমিন জনকল্যাণ সমাজৰ তৰফৰ পৰা 5 গৰাকী ভূমিহীন অতি দুখীয়া দৰিদ্ৰ আৰু বিধৱা মহিলাক চিলাই মেচিন দান কৰে। আমাৰ ছচাইটিৰ নাম আল-আমিন ৱেলফেয়াৰ ছচাইটি। আমি তেওঁলোকক চিলাই মেচিনটো দি প্ৰথমতে তেওঁলোকক শিকিবলৈ আমি তেওঁলোকৰ আগ্ৰহ শিকাৰ আগ্ৰহটো জন্মাবৰ কাৰণে শেহতীয়াকৈ বৰিগুক হাজো উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত বিনামূলীয়া স্বাস্থ্য শিবিৰতে দান কৰে এই চিলাই মেচিনকেইটা। কেৱল চিলাই মেচিন দান কৰাই নহয়, চিলাইৰ কামৰ বাবে প্ৰয়োজনীয় সকলো সামগ্ৰীৰ যোগান ধৰে আল-আমিন জনকল্যাণ সমাজে। আকৌ এই কাপোৰটো চিলাবৰ কাৰণে কাপোৰৰ প্ৰয়োজন, গতিকে আমি কাপোৰো দিম। আমি কাপোৰো দিলোঁ, কিনিও ল'লোঁ। তেওঁলোকে ঘৰত বহি নিজৰ ঘৰ সংসাৰখন চলালে, লগতে তেওঁ ল'ৰা ছোৱালী স্কুল যোৱা মেলা সেইখিনিও চলে, ঘৰৰ ভাত পানী বনোৱা, এটা গাঁৱলীয়া পৰিৱেশত থাকি এই ধৰণৰ উন্নত মানৰ প্ৰডাক্ট তৈয়াৰ কৰিব পাৰে। লগতে মহিলাকেইগৰাকীয়ে চিলোৱা কাপোৰ উচিত মূল্যত ক্ৰয় কৰাৰো দায়িত্ব লয় আল-আমিন জনকল্যাণ সমাজে। এই কাপোৰখিনি আমি যাক চিলাই মেচিন দিছোঁ তেওঁলোকৰ জৰিয়তে আমি আকৌ এই প্ৰডাক্টখিনি বনোৱাই আমি আকৌ কিনি ল'ম তেওঁলোকৰ পৰা। এতিয়া আমি যেতিয়া কিনি ল'ম, তেওঁলোকে বনোৱা প্ৰডাক্টটোৰ মাৰ্কেটটো এচিয়'ৰ্ড। আল-আমিন জনকল্যাণ সমাজৰ সদস্য কালবি হাছান আহমেদে মেচিন দান কৰা মহিলাকেইগৰাকীক চিলাই কাটিঙৰ প্ৰশিক্ষণ দিয়ে। আমি এতিয়া আৰু চিলাই মেচিনটো অলপমান কাপোৰ কানি এনেকৈ চিলাই ফেলে অলপ বিক্ৰী কৰিলে আমাৰ অলপমান ভাল হয়। মানুহজন বেমাৰী, আকৌ কৰি খাব নোৱাৰোঁ, দিন হাজিৰা কৰা আছিল, এতিয়া বেমাৰত পৰি আছে। এতিয়া আৰু আমি চিলাই মেচিনটো পাইছোঁ, গতিকে কানি কাপোৰ এনেকৈ চিলাই কৰি ফেলে বা গাঁৱত হ'লেও বিক্ৰী কৰিব পাৰিম, আমাৰ সেইটো সুখী আৰু। বিনামূলীয়া চিলাই মেচিন প্ৰাপ্ত মহিলাকেইগৰাকী হ'ল নুৰে আছমা বেগম, মমিনা বেগম, নাজমা বেগম, মাফিদা বেগম আৰু মফিজান বিবি। বহুত সুবিধা হৈছে মোৰ, তাৰ ওচৰৰ পৰা উপায় হ'ব আৰু। তাৰমানে মানুহজন এতিয়া হাজিৰা কৰিছিল, এতিয়া 3টা চলি, এতিয়া সুবিধা বহুত হ'ব। উল্লেখযোগ্য যে আল-আমিন জনকল্যাণ সমাজে এই মহিলাকেইগৰাকীক চিলাই মেচিন দান কৰি কেৱল 2 পইচা উপাৰ্জনৰ পথ মোকলাই দিয়াই নহয়, মহিলা সবলীকৰণৰ ক্ষেত্ৰতো এক পদক্ষেপ লৈছে।